Hello everyone, welcome back to my channel Blog with Dreams. আজি আপোনালোকক লৈ যাম নগাঁও মৰিগাঁও পেপাৰ মিলটোলৈ আৰু সেই পেপাৰ মিলটো বৰ্তমান কেনে অৱস্থাত আছে আপোনালোকক তাৰ ভিউবোৰ দেখাম আৰু চেষ্টা কৰিম যে সেই পেপাৰ মিলটোৰ বৰ্তমান যি চিটুৱেশ্যন হৈ আছে তাৰ পৰা বস্তুটো এটা ভাল পৰ্যায়লৈ যাতে নিব পাৰোঁ তাৰ বাবে এই ভিডিঅ'টো বনাইছোঁ আৰু চেষ্টা কৰোঁ আৰু আপোনালোকৰ সহায় লাগিব আপোনালোকক এটা ৰিকুৱেষ্ট কৰোঁ যে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাব আৰু যিমান পাৰি ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে চৰকাৰৰ দৃষ্টিগোচৰ হয় এই ভিডিঅ'টো আৰু পেপাৰ মিলটোৰ বৰ্তমান যি শোচনীয় অৱস্থা হৈ আছে তাৰ পৰা আমি উঠাই পেলাই এটা ভাল পৰ্যায়লৈ যাতে নিব পাৰোঁ আমাৰ সেইটোৱে চেষ্টা হ'ব আৰু একচুৱেলি মই ভিডিঅ'টো শ্বুট মই বহুদিন আগতেই কৰিছিলোঁ কিন্তু মই এডিট আজি কমপ্লিট কৰিছোঁ আৰু আজি বা কাইলৈ ভিডিঅ'টো আপলোড কৰিম আপোনালোকে পাব চাবলৈ আৰু এই পেপাৰ মিলটোৰ লগত ভিতৰুৱা বহুত কিছুমান চিন্তা চৰ্চা চলি আছে চৰকাৰ পক্ষৰ সেইবোৰ সকলো মই ইয়াত ৰিভিল নকৰোঁ কাৰণ ইয়াত কিছুমান ৰেষ্ট্ৰিকশ্যন আছে মই এইবোৰ ইমান ভিতৰলৈ নাযাওঁ কিন্তু মোৰ এটাই উদ্দেশ্য এই ভিডিঅ'টো বনোৱা যে পেপাৰ মিলটোৰ বৰ্তমান যি অৱস্থা হৈ আছে বেয়া অৱস্থা তাৰ ফলত বহুত কৰ্মচাৰীৰ কৰ্মহীন হ'ব লগা হৈছে লগতে আৰু আন বহুত সমস্যা হৈছে তাৰ বাদে এনেকুৱা এটা চিটুৱেশ্যনো হৈছে যে আমি নিজৰ পেপাৰ আমাৰ নিজৰ এটা ভাল পেপাৰ ইণ্ডাষ্ট্ৰি আছিলে পেপাৰ মিল আছিলে সেই পেপাৰ মিলটো নিজৰ থকাৰ স্বত্তেও আমি এতিয়া বৰ্তমান সময়ত বাহিৰৰ পেপাৰ আমি কিনি পেলাই আমি চলিব লগা হৈছে সেইটো এটা খুব বেয়া কথা আৰু এইখিনিতে মই এটা এক্সাম্পল দিছোঁ আপোনালোকক চাওক আমি যদি স্কুললৈ গৈছোঁ তেন্তে আমি নিজে বেগত আমাৰ নিজৰ বহি লৈ যোৱা নাই আমি লগৰ তাৰ পৰা বহি এখন খুজি পেলাই লিখিছোঁ বৰ্তমান তেনেকুৱা এটা চিটুৱেশ্যন হৈ আছে এই পেপাৰৰ ক্ষেত্ৰত আমি বাহিৰৰ পৰা পেপাৰ কিনি হ'লেও লিখিব লগা হৈছে কিন্তু আমাৰ নিজাকৈও এটা পেপাৰ মিল আছে কিন্তু তাৰ স্বত্তেও এতিয়া বৰ্তমান সেই পেপাৰ মিলটো বন্ধ হোৱাৰ ফলত আমি বাহিৰৰ পৰা পেপাৰ আনি কিনি পেলাই লিখিব লগা হৈছে সেইটো এটা খুব বেয়া অৱস্থা বৰ্তমানৰ সময়ৰ কাৰণে সেইকাৰণে গতিকে এই ভিডিঅ'টো বনাইছোঁ মই আপোনালোকে চাব আৰু আপোনালোকৰ নিজৰ মতামতো দিব যে পেপাৰ মিলটোৰ ক্ষেত্ৰত কেনে পদক্ষেপ লোৱা উচিত চৰকাৰে আপোনালোকে চাব সম্পূৰ্ণ ভিডিঅ'টো আৰু মতামতসমূহ কমেণ্টত জনাব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব সেইদিনা আমি পেপাৰ মিলটোৰ ভিতৰলৈ গৈ প্ৰতিটো ছেকশ্যন আমি মোৰ কেমেৰাত সন্নিৱিষ্ট কৰিবলৈ চেষ্টা কৰিছিলোঁ আপোনালোকে এই ভিডিঅ'টোতে গোটেইখিনি দেখিবলৈ পাব আৰু বহুতখিনি মেচিন এতিয়াও ভাল হৈ আছে বহুতখিনি মেচিন এতিয়াও ভাল হৈ আছে আৰু যেতিয়া তাৰ কৰ্মচাৰীসকলৰ পৰা এটা কথা গম পোৱা গ'ল যে যেতিয়া পেপাৰ মিলটো বন্ধ হৈছিলে বন্ধ হোৱাৰ আগৰলৈকে সম্পূৰ্ণ ভালকৈ চলি আছিলে আৰু সেইটোৰ প্ৰফিট তেওঁলোকৰ প্ৰফিটো ভাল আছিলে বহুত কোনো ইয়াত একো সমস্যা নাই বোলে কেঁচামালৰ কিবা সমস্যা বা আন কিবা একো প্ৰব্লেম নাই জাষ্ট ভিতৰুৱা কিবা কেলেংকাৰীৰ বাবে এইটো বন্ধ কৰি দিলে হঠাৎ আৰু কি কেলেংকাৰী সম্পূৰ্ণ কোনো নাজানে তথাপি সৰু সুৰাকৈ যিবোৰ তথ্য ময়ো পাইছোঁ তালৈ গৈ জেগাটোলৈ সকলোবোৰ ইয়াত ৰিফিল কৰিব নোৱাৰি তথাপি মই এটাই ভাবিম যে যি ভিতৰুৱা কেলেংকাৰী আছে বা কিবা আছে এইবোৰ বেড বস্তুটো পুনৰ আকৌ ৰিএষ্টাব্লিছ হ'ব লাগে তাৰে কামনা কৰিছোঁ এইখিনিতে মই আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মাদেৱক এটা অনুৰোধ জনাম যে আপুনি ইতিমধ্যে বহু ভাল কাম কৰিছে আমি সকলোৱে দেখিছোঁ আৰু আগন্তুক দিনতো আপোনাৰ নিশ্চয় বহু ভাল কামৰ কাৰ্যসূচী আছে আৰু আপোনাৰ সেই আগন্তুক দিনৰ ভাল কামৰ কাৰ্যসূচীত এই পেপাৰ মিলটোৰ পুনৰ চলোৱাৰ ক্ষেত্ৰত যদি আপুনি এটা পদক্ষেপ হাতত লয় তেন্তে আমাৰ বাবে এটা বহুত ভাল কথা হ'ব আপুনি সেইটো চেষ্টা কৰিব আপোনাৰ ওচৰত সেইটো অনুৰোধ থাকিল যে পেপাৰ মিলটো আগৰ দৰে আকৌ যাতে চলে সেই ক্ষেত্ৰত আপুনি এটা ভাল পদক্ষেপ ল'ব বুলি আমি আশাবাদী তেনে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এয়া আমি ৰাতিপুৱা ওলালোঁ এতিয়া গৈ আছোঁ পেপাৰ মিলটোলৈ আজি বহুত ঠাণ্ডা আৰু ৰাতিপুৱা আৰ্লি মৰ্ণিং আহিছোঁ বাবে বেছি ঠাণ্ডা লাগিছে কুঁৱলী পৰি আছে ব্ৰিকছবোৰ দি দিয়াৰ বাবে ৰাস্তাবোৰ অলপ ভাল হৈছে বাৰু নহ'লে আগতে আৰু বেয়া আছিলে অৱস্থা এতিয়া বাৰু অলপ ভাল ৰাতিপুৱাৰ টাইম বাবে ইমান জামো নাই গাড়ী ৰাতিপুৱা অহা সেইটোৱে সুবিধা জাম কম পোৱা যায় ৰাতিপুৱা যদি অহা যায় দুপৰীয়া হৈ গ'লে স্কুল কলেজ টাইমৰ সময় হৈ গ'লে বহুত ধুনীয়া আৰু ইয়াত পাই গ'লোঁ আমি বাইপাছ ৰোড বাইপাছ ক্ৰছ কৰিলোঁ এতিয়া আহি আছোঁ আৰু চাইডে চাইডেবিলাক চাওক গ্ৰীণ কালাৰবোৰ দেখিছে নতুন নতুন গছ পুলি ৰুইছে তাত খুব ভাল কথা এইটো গছপুলি ৰুব লাগে
আৰু এতিয়া এই জাগিৰোডলৈ আৰু 55 কিলোমিটাৰ আছে চাইডে এফালে ট্ৰেইন লাইন ভিডিঅ'টো লৈ থাকোঁতে ট্ৰেইন এখন আহি যায় ভাল আছে টোল গেটলৈ আৰু আছে 1 কিলোমিটাৰ এয়া আহি টোল গেট পাম আৰু এতিয়া আৰু আপোনালোকক এইখিনিতে দেখাম এটা ভাল সুন্দৰ মন্দিৰ এটা দেখাম বাটত পালোঁ আৰু ভিউ এটা নোলোৱাকৈ থাকিব নোৱাৰিলোঁ চাওঁগৈ মন্দিৰটো বিষ্ণু মন্দিৰ কি সুন্দৰ চিনেমেটিক ভিউ দেখাইছোঁ আপোনালোকক খুব ভাল লাগিল মন্দিৰটো মানে এইফালে হনুমান আছে এইফালে ৰাম আছে ধুনীয়াকৈ ডেকোৰেট কৰি বনাইছে ভাল লাগিছে মন্দিৰটো বহুত মই বৰ্তমান আহি পেপাৰ মিলটো পালোহি এতিয়া আপোনালোকক দেখাম যে বৰ্তমান কেনে অৱস্থাত আছে পেপাৰ মিলটো এতিয়া ভিডিঅ'টো চাই থাকিব আৰু আপোনালোকে দেখিছে এইটো পেপাৰ মিলৰ গেটটো এয়া চাওক চাৰিওফালে জংঘলেই হৈ গৈছে চব কাৰণ ব্যৱহাৰ নকৰিলেতো জানি আপোনালোকে জংঘল হৈ যায় আৰু বহুত বেয়া অৱস্থাত আছে বৰ্তমান চাৰিওফালে জংঘল হৈ গৈছে এইবোৰ ফেক্টৰী মিল এইবোৰ চব আৰু এইবোৰৰ অৱস্থা চাওক আপোনাৰ চাৰিওফালে জংঘল এইবোৰ বহুত কিবা কিবি মেচিন আছে আৰু মই সম্পূৰ্ণ এই মেচিনবোৰৰ বিষয়ে নাজানো যে কোনটো মেচিন কি বুলি কয় আৰু এইটো আপুনি চাওক এটা কি ৰুম ইয়াত ফলক নাই সেইকাৰণে গম পোৱা নাই এইবোৰ অফিচ আৰু আমি গৈ আছোঁ আগবাঢ়ি আপোনালোকক যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম প্ৰতিটো ছেকশ্যন দেখাবলৈ চেষ্টা কৰিম এই পেপাৰ মিলটোৰ আৰু এইটো হৈছে বৰ্তমান চলি থকা অফিচটো এইটোতে দুজন এজন কৰ্মচাৰী আহি পেলাই থাকে আৰু তেওঁলোকৰ যিটো আগৰ পৰা এই মিলটোত আহি পেলাই একগোট হৈ কাম কৰাৰ যিটো অভ্যাস সেই অভ্যাসটো তেওঁলোকৰ মনত জাগ্ৰত হৈ আছে আৰু সেইবাবে তেওঁলোক যিমানকেইজন কৰ্মচাৰী পায় এই অফিচতে একত্ৰিত হয় বৰ্তমান সময়তো আৰু এইবোৰ ছাইনবোৰ্ড চাওক ছাইনবোৰ্ডবিলাক চব জহি খহি গৈছে আৰু এইফালে এইবিলাক আছে ডাঙৰ ডাঙৰ ফেক্টৰী আছে প্ৰতিটো ঘৰ প্ৰতিটো বিল্ডিঙৰ অৱস্থা বেয়া হৈ গৈছে কাৰণ ব্যৱহাৰ নকৰাৰ ফলত মানুহৰ আহযাহ কমিছে আৰু তাৰ ফলতে এইবোৰ লেতেৰাও হৈ গৈছে বেয়া হৈ গৈছে আৰু এইফালে এইটো এলিম গোডাউন আৰু এইটো জেনেৰেল ষ্ট'ৰ কেমিকেল ছেকশ্যনৰ এইটো জেনেৰেল ষ্ট'ৰ আৰু এইটো এটা ফেক্টৰী বহুত বহুত ডিপাৰ্টমেণ্ট আছে আৰু এইফালে চাওক ঘৰৰ অৱস্থা চবফালে জংঘল আৰু এইটো হৈছে ফিনিচিং হাউচ আৰু এইটো হৈছে হেল্থ চেণ্টাৰ এইফালে ৱৰ্কশ্বপ আছে আৰু আমি এতিয়া যাম মেইন মিলটোলৈ এই মিলটো চাওক কিমান ডাঙৰ আৰু মানুহজনে এডাল হাতত বাৰী লৈ লৈছে ইয়াৰ কাৰণ এটাই যে মিলটোৰ ভিতৰত এতিয়া বৰ্তমান ফেটি সাপৰ বাসস্থান হৈ পৰিছে মিলটোৰ ভিতৰখন আৰু বহুত ফেটি সাপ ওলায় ইয়াত সেইবাবে হাতত বাৰী এডাল লৈ লোৱা হৈছে আৰু আমি এতিয়া আহি মিলটোৰ ভিতৰ পালোহি এইবোৰ চাওক পেপাৰ ৰোল কৰি থোৱা হৈছে এইবোৰ চব ভাল হৈ আছে পেপাৰ বেয়া হোৱা নাই ইয়াত ঢাকি থোৱা হৈছে ৰোল কৰি লাষ্ট মোমেণ্টলৈকে পুৰা প্ৰফিট আছিলে আৰু এইবোৰ চাওক মেচিন কিমান দামী দামী মেচিন ভাল এইবোৰ বহুত ষ্ট্ৰং মেচিন এইবোৰ মেচিনবোৰ এইফালে পেপাৰ ৰোল হৈ আছে এইবোৰ চাওক কিমান ডাঙৰ ডাঙৰ মেচিন আছে ইয়াত এইবোৰ চাওক পেপাৰ চব ৰোল হৈ আছে এইবোৰ ঢাকি থোৱা আছে
সব পেপারবোর প্রিন্ট আউট প্রিন্ট করার পিছত এইখিনি এনেকে রোল আপ করে থাকা হয়েছে পেপারবোর, ইয়ার পিছতে ইয়ারপরা লই যাওয়া হব, ইয়ারপরা লই যাওয়া হব বিভিন্ন মার্কেট সেকশন বিলাকত লই যাওয়া হব বিক্রির বাবে। আর যিখিনি পেপার রোল করে থাকা দেখিছে এইবোৰ সব ভালেই হয়েছে, পেপার বেয়া হওয়া নাই, কারণ ঢাকি থাকা আছে আর এইবোৰ তেনেকে রোল আপতে ব্যবহার করব পৰা হৈ আছে। তেও আর এইবোৰ উপর টিংবোৰ চাওক, টিংবোৰ এতিয়া বেয়া হৈ গৈছে, টিংবোৰ বেয়া হওয়ার ফলত ভিতর পানি সোমায় এতিয়া বৰষুণ চৰষুণ হলে টিংবোৰ সব এতিয়া ভাঙি গৈছে, কিছুমান মামৰে ধৰিছে, বেয়া হৈ গৈছে, এইবোৰ সব টিং চিং সলাব লাগিব অলপ। আৰু এইটো আপোনাৰ পেপাৰ মেচিন, আৰু ছাইডত এইবিলাক সৰু সুৰা বিভিন্ন মেচিন আছে, সকলো মেচিনৰ নামবোৰ মই গম পোৱা নাই আৰু কাৰণ ইয়াৰ বিভিন্ন ছেকশ্যন থাকে। আৰু যিটো পেপাৰ আপোনালোকে ৰোল কৰি থোৱা দেখিছে তাৰ এইবোৰ ৰিং এইবোৰতে ৰোল কৰি থয়, সেই পেপাৰবোৰ এইকেইডাল ৰোলাৰত পেপাৰটো নাই। আৰু এইফালে চাওক এইখন সেই মেচিনবোৰ অপাৰেট কৰাৰ এইটো ছিষ্টেম কণ্ট্ৰলাৰ বুলি ক'ব পাৰি, এই মেচিনবোৰ এই ইয়াৰ দ্বাৰাই কণ্ট্ৰল কৰা হয়। এইবোৰ দেখিছে এইবোৰ সুইচ আছে বিভিন্ন গ্ৰীণ ৰেড, আৰু এইফালে চাওক মেচিনবোৰ ইমান ডাঙৰ ডাঙৰ মেচিন আৰু বহুত হেভি মেচিন। আৰু মই ভিউবোৰ লৈ আছোঁ যিমান পাৰি, ভিতৰৰ পেপাৰ মিলটোৰ ভিতৰৰ ভিউবোৰ লৈ আছোঁ, চাই থাকক আপোনালোকে। ইমান ডাঙৰ ভাল ভাল মেচিন থকাৰ পিছতো এইটো বন্ধ হৈ যোৱাৰ কোনো কাৰণেই নাই মিলটো, এইবোৰ চাওক বহুত মেচিন আছে অজস্ৰ। আৰু এই গোটেই পেপাৰ মিলটোৰ এৰিয়াবোৰ বহুত ডাঙৰ ডাঙৰ, এটা এটা বিল্ডিং এটা এটা ফেক্টৰী বহুত ডাঙৰ ডাঙৰ এৰিয়া ৱাইজ আছে। আৰু ইয়াত চাওক ইয়াত কিছুমান আছে গডৰেজ আছে ইয়াত কিছুমান, সেইবোৰৰ পৰা চব তলা ভাঙি চোৰে বস্তু লৈও গৈছে কিছুমান, তেনেকৈও বহুত বস্তু ইয়াৰ পৰা হেৰাইছে নাইকিয়া হৈছে লৈ যায় চোৰে। আৰু বৰ্তমান এই অৱস্থা হোৱা এটাই কাৰণ, বৰ্তমান সময়ত যে পেপাৰ মিলটো বন্ধ হৈ গ'ল, যাৰ ফলত ইয়াত যিবোৰ গাৰ্ড আছিল গাৰ্ডবোৰ আগতে যেতিয়া চলি আছিলে তেতিয়া গাৰ্ডবিলাকৰ হাতত আৰ্মছ আছিলে, কিন্তু বৰ্তমান যেতিয়া বন্ধ হৈ গ'ল আৰু সেইকাৰণে বৰ্তমান এতিয়া যিবোৰ গাৰ্ড ৰাখিছে খুব কম সংখ্যক গাৰ্ড আছে, আৰু সেই গাৰ্ডবোৰৰ তেনেকুৱা কোনো আৰ্মছ নাই যাৰ ফলত তেওঁলোকে কিবা বাধা দিব পাৰে কাৰোবাক কোনোবা আহিলে বা কিবা, আৰু সেইটোৱে সুযোগ লৈ চোৰে বিভিন্ন বস্তু ইয়াৰ পৰা যিমান পাৰে লৈ গৈ আছে। এইবোৰ চাওক পেপাৰবোৰ যে ৰোল কৰা দেখাইছিলোঁ আগতে আপোনালোকক এটা ভিডিঅ', এইবিলাক ৰিঙতে এইবোৰ ৰোল কৰা হয় পেপাৰবোৰ। কাটি গ'ল হিমন্ত বিহু শৰ্মাই কি কৰে তেখেতে এতিয়া মানে
ভাল মানুহ এই বুলি কয় মুখ্যমন্ত্রী কি কয় মই পেপাৰ মিলটোলৈ আহি বহুত ভাল পালোঁ। ইয়াৰ ছিষ্টেমবোৰ বা ইয়াৰ বিভিন্ন মেচিনেই হওক বা বিভিন্ন এমপ্লয় হওক সকলোবোৰ খুব ভালদৰে কামবোৰ কৰিছিল আৰু তেনে অৱস্থাতো এই মিচন পেপাৰ মিলটো বন্ধ হৈ যোৱাটো খুব দুখজনক কথা। এই পেপাৰ মিলটোৰ প্ৰচেছটো মই পাৰ্চনেলি বহুত ভাল পালোঁ। তাত থকা কৰ্মচাৰীসকলৰ কথা পাতিও মই গম পাইছোঁ সকলোবোৰ নিয়াৰিকৈ চলি আছিলে কিন্তু হঠাৎ বন্ধ হৈ গ'ল এই মিলটো। এইবোৰ চাওক এইবিলাকতে ৰোল কৰা থাকে। আৰু বৰ্তমান আমি গৈ আছোঁ এতিয়া যিটো ষ্ট'ৰৰুম সেই ষ্ট'ৰৰুমটোলৈ গৈ আছোঁ যোনবোৰ পেপাৰ প্ৰডাকশ্যন কৰা হয় তাৰপিছত য'ত ষ্ট'ৰ কৰি থয় তালৈ গৈ আছোঁ। এইটো এটা বহুত ডাঙৰ এৰিয়া। এইফালে চাওক আপোনালোকে চব পেপাৰ দেখিছে এইবোৰ চব পেপাৰ ৰেডি হৈ আছিল মাৰ্কেটিঙৰ কাৰণে। এইবোৰ ভালেই হৈ আছে, এতিয়া বহুত পেপাৰ ভাল হৈ আছে। আপোনাৰ 70% পেপাৰ ভালেই হৈ আছে ৰোল আপ কৰি থোৱা, এইবোৰ চব ভাল হৈ আছে। বাকী কিছুমান আছে কিছু সংখ্যক পেপাৰ কিন্তু বেয়া হৈছে কাৰণ ফ্ল'ৰত থৈ দিছে কিছুমান পেপাৰ ডাইৰেক্ট আৰু ফ্ল'ৰৰ পৰা তাৰপিছত বেয়া হৈ গৈছে তল ছাইডটো। সেয়াও দেখাম আপোনালোকক, চাই থাকক। তথাপিও ক'বলৈ গ'লে যিমানবোৰ দেখিছে তাৰে 70% পেপাৰ এতিয়াও ভাল হৈ আছে, ব্যৱহাৰযোগ্য হৈ আছে। এইবোৰ যে দেখিছে পেপাৰৰ যোনটো ৰোল কৰি থোৱা আছে, এটা ৰোল পেপাৰে কিমান দিন ব্যৱহাৰ কৰিব পৰা যাব আপোনালোকে ভাবক, কিমান ডাঙৰ ডাঙৰ ৰোল। আৰু এইটো চাওক ষ্ট'ৰৰুমটোৰ এটা ভিউ দেখাইছোঁ, কিমান ডাঙৰ, ধুনীয়া। বহুত পেপাৰ একেলগে প্ৰডাকশ্যন কৰি ইয়াত ষ্ট'ৰ কৰি থ'ব পাৰে, কোনো জেগাৰ অসুবিধা নাই, একো প্ৰব্লেম নাই। যিমান মন যায় পেপাৰ প্ৰডাকশ্যন কৰি ইয়াতে লোড কৰিব পাৰে। আৰু এইটো চাওক, আপোনালোকক মই কৈছিলোঁ যে খালী ফ্ল'ৰত থৈ দিয়াৰ ফলত এইবিলাক কি হৈছে চাওক, তল ছাইডটো এইবিলাক বেয়া হৈ গৈছে, কিছুমান ৰোল এনেকুৱা হৈ গৈছে কিন্তু খুব কম সংখ্যক এনেকুৱা হৈছে, বেছিভাগ ভালেই আছে। আৰু এইবোৰ মেচিন চাওক, ধুনীয়া ধুনীয়া মেচিন এইবোৰ। এইবোৰ মেচিনৰ নাম মই নাজানো, বিভিন্ন প্ৰকাৰৰ মেচিন খালি দেখিছোঁ, বহুত বহুত মেচিন দেখিছোঁ। আৰু মেচিনবোৰ দেখি এটাই আপোনালোকে নিজে দেখিলেও গম পাব এই মেচিনবোৰ যে কিমান উন্নত মানৰ এইবোৰ মেচিন, ভাল মেচিন এইবোৰ। আৰু বেছি সংখ্যক মেচিনেই এতিয়াও ভাল হৈ আছে, কোনো প্ৰব্লেম নাই। সৰু সুৰা কিবা অলপ মেৰামতি কৰিলে এইবোৰ আকৌ পুনৰ চলিব পৰা হ'ব। আৰু আমি এতিয়া ষ্ট'ৰৰুমটোৰ পৰা ওলাই আহিলোঁ আৰু বাহিৰৰ গোটেই যিমানখিনি পাৰোঁ আপোনালোকক ভিউবোৰ দেখাম। আৰু এইবোৰ চাওক, কিমান ডাঙৰ ডাঙৰ বিল্ডিং আছে ইয়াত। এইবোৰ বিভিন্ন এইবিলাক কিছুমানটো নতুনকৈ বনাই আছিল আৰু কিবা নতুনকৈ ডিপাৰ্টমেণ্ট চাগে ইয়াত খোলা কথা ভাবিছিলে। এইবোৰ কিছুমান বিল্ডিং আধৰুৱাকৈ বনোৱাতে থাকি গ'ল। আৰু এইবোৰ দেখিছে এইবোৰ চব মামৰে ধৰি বেয়া হৈ গৈছে। এইবোৰ এইখিনি সলাব লাগিব, এই পাইপবোৰ যোনবোৰ পাইপ আছে পাইপৰ যিখিনি এই পাইপবিলাক সলাব লাগিব, পাইপবোৰ মামৰে ধৰি গৈছে ব্যৱহাৰ নকৰাৰ ফলত। এইখিনিত অলপ টকা খৰচ হ'ব, হ'লেও সেই ডাঙৰ ডাঙৰ মেচিনবোৰৰ তুলনাত এইখিনি কম খৰচতে হ'ব কাৰণ ডাঙৰ ডাঙৰ মেচিনবোৰ ইয়াতকৈ বহুত বেছি গুণ টকাৰ খৰচেই হ'ব। কিন্তু সেই মেচিনবোৰেই ভাল হৈ আছে প্ৰায়। আৰু এইডাল পাইপ দেখিছে, এইডাল পাইপ এইডালে কানেকশ্যন হয় ওৰ পৰা তললৈ পানীৰ যিটো
মাধ্যম এই পাইপবোৰৰ দ্বাৰাই হয়। আৰু ইফালে এইটো দেখিছে ফায়াৰ ব্ৰিগেড ছেকশ্যন। পেপাৰ মিলটো গোটেই এটা ডাঙৰ এৰিয়া আৰু এই গোটেই এৰিয়াটোত যিকোনো জেগাত ভুলবশতই হওক বা যিকোনো কাৰণত জুই লাগে ক'ৰবাত, সেইবাবে এইটো ছিষ্টেম ৰাখিছে, ইমাৰ্জেঞ্চি ফায়াৰ ব্ৰিগেড ছিষ্টেম। আৰু ইফালে এইটো চাওক, আমি বৰ্তমান আহিলোঁ ৱাটাৰ ছেকশ্যনত আৰু ওপৰলৈ গৈ আছোঁ। এতিয়া আপোনালোকক ৱাটাৰ ৰিজাৰ্ভাৰকেইটা দেখাম, টেংকিকেইটা দেখাম কিমান আছে পানী। আৰু ইয়াত চাৰিটামান আছে, এয়া চাওক পানী, এইবোৰ চব ৰিফিল কৰা হয় পানীবোৰ। চাওক কিমান ধুনীয়াকৈ এইবিলাক ভাগে ভাগে আছে, কেইবাটাও হেৰি পানীৰ ছেকশ্যন, এইবোৰ তেনেকৈ পানী যোগান ধৰা হয় পেপাৰ মিলটোৰ বাবে। আৰু আপোনালোকে নিশ্চয় জানেই পেপাৰ প্ৰস্তুত কৰাৰ ক্ষেত্ৰত পানী খুবেই দৰকাৰী, গতিকে ইয়াত এটা এক্সট্ৰা ছেকশ্যন আছে পানীৰ, আৰু এই ছেকশ্যনবিলাকৰ পৰাই তেনেকৈ পানীবোৰ ছাপ্লাই কৰা হয়, ৰিফিল কৰি কৰি পানীবোৰ। এতিয়া পানীবোৰ যিখিনি দেখিছে, এতিয়া পানীবোৰ খুব বেয়া, লেতেৰা হৈ গৈছে, কাৰণ এতিয়া বহুত দিন ধৰি এনেকৈ আছে, এতিয়াতো নিশ্চয় লেতেৰা হ'বই, কিন্তু আগতে ইমান তেনেকৈ লেতেৰা হোৱা নাই পানী, আগতে ৰিফিল কৰি থকা হয়, আগতে চাফা পানী আছিলে। আৰু এইফালে দেখিছে ছিষ্টেমবোৰ চাওক, গোটেই পূৰা পৰিপাটি ছিষ্টেম, মোৰ কিন্তু বহুত ভাল লাগিছে এই ছিষ্টেমবোৰ, খুব ভালদৰে এইবোৰ তৈয়াৰ কৰা হৈছিলে। কিন্তু বৰ্তমানৰ অৱস্থাটো দেখিহে বহুত দুখ লাগিছে। মোৰ এটাই মনৰ আশা যে এই মিলটো পুনৰ আকৌ চলক, বনাইছোঁ এই ভিডিঅ'টো সেইবাবে। আৰু এইফালে এইটো চাওক, এতিয়া চাৰিটা আছে ন, এইবোৰতো সলাই থাকে ন পানীবোৰ, এইবোৰ আগতে কেনেকে সলাইছিলে, তলত পৰি যায়, ইফালে কি আছে, এতিয়া আপোনালোকক ৱাটাৰ অফিচটোৰ বাহিৰৰ যোনটো ভিউ, এবাৰ সেই বাহিৰৰ ভিউটো গোটেই অফিচটো দেখাইছোঁ, সেইটোৱে সেই অফিচটো। আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ, আৰু ভিডিঅ'টো চাই কেনে পালে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব, আৰু এই পেপাৰ মিলটোৰ ক্ষেত্ৰত আপোনালোকৰ মতামতসমূহ কেনে, আপোনালোকৰ চিন্তাধাৰা, মনৰ ভাৱ কেনে, সকলোবোৰ জনাব কমেণ্ট ছেকশ্যনতে। আৰু আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব যাতে চৰকাৰৰ দৃষ্টিগোচৰ হয় ভিডিঅ'টো, আৰু আপোনালোকে শ্বেয়াৰ কৰি দিলে এজন অসমীয়া হিচাপে আমাৰ সকলোৰে কৰ্তব্য, দায়িত্ব যে এই পেপাৰ মিলটো আমি পুনৰ চলাৰ ক্ষেত্ৰত কিছুমান পদক্ষেপ হাতত ল'ব পাৰোঁ। আৰু আপোনালোকে বহুত একো বিশেষ কৰিব নালাগে, জাষ্ট ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে চৰকাৰৰ দৃষ্টিগোচৰ হয়। আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু আপোনালোকেও এই পেপাৰ মিলটো চলাৰ ক্ষেত্ৰত যোনে যেনেকৈ পাৰে চেষ্টা কৰিব, কাৰণ এটা অসমৰ সম্পদ, আমি এই সম্পদটো বচাই ৰখাটো আমাৰ খুব দৰকাৰ। ভিডিঅ'টো সম্পূৰ্ণ চাই আপোনালোকে গম পাইছে কিমান ধুনীয়া এটা ফেক্টৰী, কিমান ধুনীয়া এটা পেপাৰ মিল, আৰু এই পেপাৰ মিলটো বন্ধ হোৱাটো খুব দুখৰ কথা। ইয়াত বহু কৰ্মচাৰী ইয়াত নিযুক্ত হৈ আছিল, তেওঁলোকো কৰ্মহীন হৈ পৰিল, লগতে আমাৰ নিজৰ এটা ভাল প্ৰডাকশ্যন আছিলে পেপাৰৰ, পেপাৰবোৰ কোৱালিটি বহুত ভাল আছিলে, বহুত ডাঠ পেপাৰ আৰু বহুত ভাল কোৱালিটিৰ। এতিয়া বৰ্তমান যিবোৰ পেপাৰ ওলায়, আমি যিবোৰ বহুত বহুত দামত কিনো, সেই পেপাৰবোৰ একদম পাতলা, পুৰা পাতল পেপাৰ, কোৱালিটি বহুত কম। এই হিন্দুস্তান পেপাৰ মিলৰ এই পেপাৰৰ কোৱালিটিতকৈ বহুত সেইবোৰ কম কোৱালিটি।
গতিকে এই পেপাৰ মিলটো পুনৰ চলোৱাৰ ক্ষেত্ৰত আপোনালোকে যিমান পাৰে হেল্প কৰক, অকল শ্বেয়াৰ বুলি নহয়, আপোনালোকেও যদি কিবা কিবি বেলেগ পদক্ষেপ হাতত ল'ব পাৰে নিশ্চয় ল'ব। সেইবোৰ আমাৰ এটাই উদ্দেশ্য যে পেপাৰ মিলটো সোনকালে আমি চলাব পাৰোঁ। ধন্যবাদ, আজি ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। পুনৰ লগ পাম আন এটা ব্লগত।